जुड़े रहें एनएन वार्ता के साथ। नमस्कार, कार्यक्रम कर्बी अंगलों में आप सभी का स्वागत है। मैं हूं दिजित राहुल और आप देख रहे हैं एनएन वार्ता कर्बी अंगलों नॉर्थ ईस्ट। आज हमार एपीएससी दोनों पर अमी अपना लोगों जर्नलिस्ट अपना लोग अमी कार्बो अपन लोग आपने जनाइस आज ये होमवर्क में ऑर्गेनाइज करा कारण तो कैसे जो अकाली अमी देखी लो अपना लोगों प्रेस कॉन्फ्रेंस चुके थी बीजेपी जितने एसपी मोर्चा आरो युवा मोर्चा प्रेस कॉन्फ्रेंस चुके थी हमार एपीएससी सभापति श्री जयकांता डांगरिया ब्लेम करी से जे जयकांता डांगरिया हमार यहाँ काउंसिल इलेक्टेड सकलक बंदर बुली कैसे बुली ब्लेम करा हुई से आरो यार कारण ডিফু পুলিচ ষ্টেচনত এজাহাৰ দাখিল কৰিছে। সেইটো বিষয়ে আমি ইয়াত প্ৰেছ কনফাৰেন্স আমি অৰ্গেনাইজ কৰিছোঁ আৰু আমাৰ জবাবটো হৈছে বিজেপিয়ে এটা সাংঘাতিক এটা ৰেলি আৰু তাতে এই ইফিজি বাৰ্ণিং অৰ্গেনাইজ কৰিছে যোৱাকালি ডিফুত। সেইটো এটা সাংঘাতিক ঘটনা, এনেকুৱা আমি দেখা নাই যে ইণ্ডিয়াত এনেকুৱা ৰুলিং পাৰ্টি অপজিচনত এনেকুৱা প্ৰটেষ্ট ডেম'ষ্ট্ৰেশ্যন অৰ্গেনাইজ কৰোঁতে এনেকুৱা আমি দেখা নাই। কিন্তু ইয়াক অৰ্গেনাইজ কৰিছে বিজেপি ৰুলিং পাৰ্টীয়ে, তাৰ মানে কথাটো কি হৈছে, ৰুলিং পাৰ্টীৰ যিটো শক্তি তাত দুৰ্বল হৈ আছে, এইটো এটা প্ৰুফ। আৰু এজাহাৰ দাখিল কৰিছে মানে কোনোবাই নিজকে বান্দৰ বুলি ভবাটো আৰম্ভ কৰিছে। কিন্তু আমাৰ সভাপতিয়ে কোনোবাক এনেকুৱা বান্দৰ বুলি কোৱাটো এইটো প্ৰুফ নাই। আপোনালোকে ভিডিঅ' চাব, এইটো মাত্ৰ এটা ৰেফাৰেঞ্চহে লৈছে। ৰেফাৰেঞ্চটো লৈছে যে চকীহলাত এটা হোটেলত কোনোবা এজন ইলিগেল ইমিগ্ৰেণ্টছে এটা কথা কৈ গৈছে যে কাৰ্বিসকলক বান্দৰৰ নিচিনা নোচোৱাম বুলি তেনেকুৱা কথা কৈছে। সেইকাৰণে প্ৰেছ কনফাৰেঞ্চত এইটো কথা ক'লে যে আমি এনেকুৱা হ'ব নালাগে, সেইটো কথাই উল্লেখ কৰিছে। কিন্তু ইয়াৰ আমাৰ বিজেপিয়ে বেলেগ এটা কথা সৃষ্টি কৰি পেলাই যিটো ৰিয়েল ইছ্যু সেইটো আঁতৰাই দিলে। কিন্তু আমি অনুৰোধ কৰিছোঁ গোটেই ৰাইজক যে আচল যিটো ৰিয়েল ইছ্যু সেইটো আঁতৰাব নালাগে। ৰিয়েল ইছ্যুটো হৈছে 2 নৱেম্বৰত আমাৰ এ জি ডি ডিপাৰ্টমেণ্টৰ পৰা এটা নটিফিকেশ্যন ওলাইছে। নটিফিকেশ্যন ওলোৱা হৈছে লাভাকে আকুম দক্ষিণ লাভাকে আহক পেলাই নামে গোপীল আসাম ষ্টেট ইলেকশ্যন কমিশ্যন লাকে পঞ্চায়ত এক্ট দি আসাম পঞ্চায়ত এক্ট 1994 খালা বাংসু আরন আলম ইংডেং ফারু সিরা ক্রেপ কি সেকশন 149 অফ সিকেট তবল আসাম স্টেট ইলেকশন কমিশন কে পঞ্চায়ত আরন পেন সি কাপিন চংচল লাইসিন লাপেন হালা বাংস রং থর্ডে লং সি ইন্ডিয়ান সি লং সেকশন ফান লং এত কপিল আসাম স্টেট ইলেকশন কমিশন কে আসাম আংকান পি লং তা লুদা উনপো পঞ্চায়েত এক কে আসাম আদাং পি লং তা লুদ উনপো সিতামে ট্রাইবেল এরিয়া সে লং কে লুদ উন এক উদং কে লাকে দাসি টপ ডাং সেকশন ফান লং সে টপ পে মিলো লগে আনতে আসাম স্টেট ইলেকশন কমিশন কে পঞ্চায়েত আরন বেন সি কা সেলা মাপেন পঞ্চায়েত ইলেকশন কি বিজি পান সি কা পিনচো বুতামতে নন কে কাৰ্বি আৰু তৰমাস কাউন্সিল কে ট্ৰাইবেল এৰিয়া আৰু জি দুলো দাসনা পিলুচ প্ৰতান দে লাগে কপিল আৰু অংশি আকান পেদো লাবেনতে কাৰ্বি আৰু তৰমাস কাউন্সিল আতা হালা পঞ্চায়েত এনসি ইংদে ইছে পিনচং দে ইকুৱেল টু পঞ্চায়েত কাউন্সিল কে থান গালি দে তৰমাস কাউন্সিল গালি দেলো পঞ্চায়েত এনসি পাছি বাৰ চিলো দলে বাকে তাকৰ কাম দাই লো তৰমাস কাউন্সিল কেনতে কালা না কালা নোনা বিজেপি নন নাগাচারি তুমি লসং সি ক্লেম আথেমা আর তুমি হেতা সামপ্রি কিনি আবিয়টা নন গাতলাং নন বাংকি লসো গ্রেট বান তে গ্রেট টু দাক নি তুম কার বিয়ন তুম কাউন্সিল তে ক্লেম তুম আ বিউরোক্রেট তুম ফান বাং নন কে আসাম গবে তুম সি নন কে বাই নন পিপল কাউন্সিল কি উনে দেলো আচ্ছা কোন গে দেলো কোন আপেন সে মিটু কি রুম মানা বেসে টেক্স রেভিনিউ কমা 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 তোবার জিচিং নে আলো মাঙ্গু মাঙ্গা মেলো কাউন্সিল কাচারি তুমকে ইন্দু দা ওসু ফার আপাই অপ তুমলা আর গো ফিন ল আর পার্টি পিনা না না আর না নেক্সট লে রব ই আমি থাকে আর যদি থেকে ল চুপাতি টুকু চো থেকে ল না কোনা নেক্সট লে রব
রাহেলো আঠে দিলাম মাকে তা সে খালা ফেরো বলাম কি লম মাকে ইথে বে থাকুন গান তুমি বাংলা হলো ইলেক্টেড মানে ইলেকশন কে হাইটা না তুমি ফেরো লোক লেখে জঙ্গলি না লাসন লেখে জঙ্গলি মুঠি না দাগ বান কে কাপিনপুর দাম কাপিনপুর দাম গুপি লো হা চকি হলা লম ইসিয়া হোটেল লম কিচি কে হেতুম কানি কে টাকা এ কা বিকার পাকা সো তুমি ফান কে ফেরো সং সে পাকান দে জি মনে সি লাসন কানি কে টাকা লাম দো হালা সো পসি কাপিনপুর লাসি নন ডাক ই তুম কে কেন তাপ কে কেন ফ্রু আন বাং কে লাকে বান না বেকান নো ফান সি কি জং দা কোমানে ইলেক্টর ফান সি ফেরো লো কুলে কে জং নর কানি লাকে হালা আ ভিডিও না দলা কাতো বড় লাগো থি লম পলা বানকে লাসি বাংজো অরাম ভুবন সুন নর বেন ফেরো উপে পিন নে কুলো লাকে হিন্দি মে কার্বি আংলোং কি ताजा खबरों को पाने के लिए सब्सक्राइब करें कुरुर वांगथू।